Good morning. Good morning. আজি অলপ বেলেগ ঠাই অকণমান ধাৰ্মিক এটা ভাৱ এটা আছে আজি আমাৰ গোটেই ৰাতিপুৱাৰ মনো কষ্টটো আৰু দুটা কথা হ'ল আজি শক্তি আৰু ভক্তি তো তলৰ পৰা একেবাৰে মেইন ৰোড মানে অভাৰব্ৰিজৰ তলৰ পৰা ওপৰলৈ খোজকাঢ়ি আহিলোঁ এতিয়া ইয়াত আহি পালোহি ইয়াৰ পৰাহে বোলে আমাৰ যাত্ৰা আৰম্ভ হৈছে যদি খোজকাঢ়ি ভাগৰি যায় তেনেকুৱাকৈ এই খটখটিৰ কাষত এনেকুৱাকৈ সৰু সৰু চেম্বাৰ বনাই থোৱা আছে ইয়াতে আপুনি গিৰাব পাৰে বহিব পাৰে পানী খাব পাৰে লগত যদি চাহ লৈ আহিছে চাহ লৈ আহিব পাৰে তাৰপিছত আকৌ আপোনাৰ যাত্ৰা ধৰক আমি নামি আহি আছোঁ এইখিনিত সুবিধা উঠি আহোঁতেহে গম পোৱা যাব কেনেকুৱা কিন্তু একেবাৰে এনেকুৱাকৈ দেখিছেনে আপুনি এইফালেদি গৈ সেইফালেদি ঘূৰি সেই কাষেদি গৈ একেবাৰে তল পামগৈ মেঘালয়ৰ যদি লিভিং ৰোড ব্ৰিজলৈ যায় তাতো আজিকালি এনেকুৱাকৈ খটখটি হৈছে কিবা এটা মোৰ তেনেকুৱা অনুভৱ এটা হৈছে সেই ৰোড ব্ৰিজলৈ যোৱা নিচিনা কিন্তু সঁচাকৈয়ে ভাল লাগিছে কামাখ্যালৈ আহি এই ঠাইলৈ আজি প্ৰথমবাৰ আহিছোঁ আগত যিখিনি দেখুৱাম সেইখিনি আৰু ধুনীয়া সেইখিনিৰ পৰা আচলতে আমাৰ ব্ৰহ্মপুত্ৰৰ পাৰত থকা এয়া গণেশ মন্দিৰ গণেশৰ মন্দিৰ আচলতে গণেশ মন্দিৰলৈ আহিছিলোঁ আৰু আমি যাওঁতে আমি সেই কুটিৰ লিংগ মানে এক কোটি লিংগৰ সেই মন্দিৰ দেখুৱাম কামাখ্যালৈ আমি কেতিয়াবা বছৰ দুবছৰলৈকেও নাহোঁ চ' অকল কেৱল মাত্ৰ ধাৰ্মিক কামৰ বাবে বা ধৰ্মীয় কামৰ বাবে যে কামাখ্যালৈ হয় সেয়া নহয় কামাখ্যালৈ ৰাতিপুৱা যদি আপুনি পথাৰ ভ্ৰমণৰ বাবে আহে তেতিয়াহ'লে যদি এনেকুৱা ডাৱৰীয়া বতৰ হয় একেবাৰে মানে চেৰাপুঞ্জী বা শ্বিলঙৰ ভিতৰত ডাৱৰা বা ৰাস্তাত যোৱা নিচিনা এটা অনুভৱ হ'ব আপোনাৰ আৰু এনেকুৱাকৈ যেতিয়া খটখটি বগাই আহিব তেতিয়াহ'লে বহুত নতুন নতুন ঠাই আছে কোৱা হয় যে সাত দিনলৈকেও আপুনি যদি কামাখ্যা এটা এটা সৰু সৰু বস্তু চাব বিচাৰে সাত দিনো কম হৈ যায় চ' এইটো কেৱল মাত্ৰ অকল যে মানে কামাখ্যালৈকে আহিম সেয়া বুলি নহয় পাহাৰটোলৈকে নীলাচললৈ আহিম বুলিও কেতিয়াবা আহিব বহু বস্তু আছে যি আজিলৈকে আপুনি দেখা নাই শুনা নাই আৰু এনেকুৱাও বহুত বস্তু আছে হয়তো আপুনি প্ৰথমবাৰৰ বাবে দেখিব পিছফালে কামিং নীলাচল পাহাৰত আচলতে ইমান কিছুমান প্ৰসিদ্ধ ঐতিহাসিক সমল আছে এই সমলখিনি আচলতে আচ্ছা মোক এটা কথা কওকচোন এই কামাখ্যাৰ এই যে আমি আজি আহিলোঁ বা আনফালে আৰু আছে এই গোটেইখিনি যদি চাবলগীয়া হয় কেইদিনমান লাগিব নাই মোটামুটি আপোনাৰ 7-8 দিনমান লাগিব অতি কমেও আৰু 7-8 দিনত আচলতে আপুনি চাবহে পাৰিব কিন্তু ইয়াৰ সম্পূৰ্ণ ঐতিহাসিক সমল বিচাৰিবলৈ হ'লে 7-8 দিনতো নহ'ব আচলতে সেইটোতো আৰু ঋষি মনীষীসকলে আহি থাকে গৱেষণা কৰে অধ্যয়ন কৰে পূজা কৰে তপ কৰে জপ কৰে হয় নহয় হয় আমিতো আৰু শক্তি আৰু ভক্তি একেলগে মিলাই আহিছোঁ হয় হয় আজি হয় মই জানিব পৰা মতে একচুৱেলি ইয়াত এতিয়াও এনেকুৱা কিছুমান সমল আছে যিখিনি এতিয়াও উদ্ধাৰেই হয় হয় পাহাৰ গুহাৰ মাজে মাজেও আছে সেয়াও উদ্ধাৰ হ'ব বাকী আছে লগতে আমি অকণমান ৰাইজক দেখুৱাই দিওঁ আমি য'ত আছোঁ তাত আচলতে পৰিৱেশটো ঠিক এনেকুৱা অতি পৰিৱেশটো ধুনীয়া আৰু আমি এইয়া দেখিছে নহয়
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।